নমস্কাৰ মই ডলি মুখ্যমন্ত্ৰী সকলো নিবনুৱাক সরকারী চাকৰিৰে সংস্থাপন দিব নোৱাৰে অসহায় ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী ইফালে ৰাজ্যত নিবনুৱাৰ হাৰ বৃদ্ধি পালে 5.8 শতাংশ লৈ ৰাজ্যৰ নিবনুৱা সকলক মুখ্যমন্ত্ৰীৰ পৰামৰ্শ স্বনিয়োজনৰ নিজৰ ভৰিৰ ওপৰত থিয় হবলৈ যত্ন কৰাৰ হাঁহ কুকুৰা গাহৰি পালন ক্ষুদ্ৰ চাহ খেতিকে ধৰি নতুন নতুন ব্যৱসায়ত যুৱক যুৱতীসকলে আত্মনিয়োগ কৰিব লাগিব আগবঢ়াইছো দা ক্ৰছকাৰেণ্ট এক্সপ্লেইন বিগত প্ৰায় দুটা বছৰত কৰোনা সংক্ৰমণ আৰু অন্যান্য কাৰকৰ বাবে এক প্ৰকাৰ বিধ্বস্ত হৈ পৰিল দেশৰ অৰ্থনীতি অৰ্থনীতিৰ পুনৰুদ্ধাৰৰ বাবে ফলপ্ৰসূ কোনো পদক্ষেপ ল'ব পৰা নাই চৰকাৰে অৰ্থনীতিৰ এনে উদ্বেগজনক অৱস্থাৰ মাজতে নিবনুৱাৰ হাৰ বৃদ্ধিয়ে ধাৰণ কৰিছে জটিল ৰূপ বিগত 4 মাহত সমগ্ৰ দেশত নিবনুৱাৰ হাৰ সৰ্বাধিক 7.9% বৃদ্ধি পাইছে শেহতীয়াকৈ আগশাৰীৰ অৰ্থনৈতিক গৱেষণা সংস্থা চেণ্টাৰ ফৰ মনিটৰিং ইণ্ডিয়ান ইকনমি চমুকৈ CMIE ৰাজ্যিক পৰ্যায়ত প্ৰকাশ কৰিছে নিবনুৱাৰ হাৰৰ তালিকা বিগত 4 মাহত দেশৰ অন্যান্য ৰাজ্যসমূহৰ লগতে অসমতো বৃদ্ধি পাইছে নিবনুৱাৰ হাৰ তথ্যত প্ৰকাশ পোৱা মতে যোৱা 4 মাহৰ ভিতৰত ডিচেম্বৰ মাহত এই হাৰ সৰ্বাধিক 5.8% বৃদ্ধি হয় যোৱা ছেপ্টেম্বৰ মাহত অসমত নিবনুৱাৰ হাৰ আছিল 3.5%। এই হাৰ ক্ৰমান্বয়ে বৃদ্ধি হৈ অক্টোবৰ মাহত 3.8% আৰু নৱেম্বৰ মাহত 4.1% হয়গৈ এনেদৰে প্ৰতিমাহে ক্ৰমান্বয়ে বৃদ্ধি হৈ থাকিলে নিবনুৱাৰ হাৰে অসমত পূৰ্বৰ অভিলেখ ভংগ কৰিব বুলি আশংকা প্ৰকাশ কৰিছে বিশেষজ্ঞসকলে ইয়াৰ বিপৰীতে অসমৰ চুবুৰীয়া ৰাজ্য মেঘালয়ত নিবনুৱাৰ হাৰ তুলনামূলকভাৱে সকলোতকৈ কম তথ্যত প্ৰকাশ পোৱা অনুসৰি বিগত 4 মাহৰ ভিতৰত ৰাজ্যখনত ডিচেম্বৰ মাহত সৰ্বাধিক 3.0% হয়গৈ এই হাৰ ছেপ্টেম্বৰ মাহত এই হাৰ 2.1% হোৱাৰ বিপৰীতে অক্টোবৰ নৱেম্বৰত আছিল ক্ৰমে 1.8 আৰু 0.7%। কিন্তু অসমত ইমান ব্যাপক হাৰত নিবনুৱা সমস্যাই দেখা দিয়াৰ পিছতো এই সমস্যা সমাধানৰ বাবে কোনো উপযুক্ত পদক্ষেপ নাই ৰাজ্য চৰকাৰৰ তাৰ বিপৰীতে নিয়োগ মেলাৰ নামত নিবনুৱাসকলক কৰা হৈছে প্ৰতাৰণা ইফালে ৰাজ্যৰ সকলো নিবনুৱাক চৰকাৰী চাকৰিৰে সংস্থাপন দিব নোৱাৰি বুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰি নিবনুৱাসকলে এক প্ৰকাৰ চৰকাৰী চাকৰিলৈ আশা পালি ৰৈ নথকাই ভাল ধৰণৰ এক ইংগিত প্ৰদান কৰিছে তাৰ বিপৰীতে নিবনুৱাসকলে স্বনিয়োজনেৰে আত্মনিৰ্ভৰশীল হ'বলৈ আহ্বান জনাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে স্বনিয়োজনেৰে আত্মনিৰ্ভৰশীল হ'বলৈ মুখ্যমন্ত্ৰীয়ে নিবনুৱাসকলক হাঁহ কুকুৰা গাহৰি পালন আদি কৰিবলৈ আহ্বান জনায় কিন্তু এনেদৰে স্বনিয়োজনেৰে আত্মনিৰ্ভৰশীল হ'ব পৰাকৈ ৰাজ্য চৰকাৰখনে কিবা পৰিৱেশ তৈয়াৰ কৰিছেনে ৰাজ্যত বিলুপ্তপ্ৰায় হৈছে থলুৱা গাহৰি হকত ধনৰ বিনিময়ত বহিৰাজ্যৰ গাহৰিৰে ৰাজ্যৰ বজাৰ ভৰি পৰিছে আৰম্ভ হৈছে চিণ্ডিকেট গাঁৱত হাঁহ কুকুৰা গাহৰি এটাৰ অসুঘলে বেজী এটা দিবলৈ নাই পশু চিকিৎসক গো সুৰক্ষাৰ বিধেয়ক অনা চৰকাৰে দীৰ্ঘদিন ধৰি নিযুক্তি দিয়া নাই কোনো পশু চিকিৎসকক ৰাজ্যত এতিয়া খালী হৈ ৰৈছে 14,172 পশু চিকিৎসকৰ পদ পশু চিকিৎসা বিজ্ঞানৰ নীতি অনুসৰি প্ৰতি 5,000টা পশুধনৰ বিপৰীতে থাকিব লাগে এজনকৈ চিকিৎসাকৰ্মী কিন্তু ৰাজ্যত এতিয়া 30,000 পশুধনৰ বিপৰীতে আছে এজনকৈ চিকিৎসাকৰ্মী ইয়াৰ বিপৰীতে পশু চিকিৎসাৰ ক্ষেত্ৰত VFAসকলকহে নিয়োজিত কৰি থোৱা দেখা গৈছে তেনে পৰিস্থিতিত ৰাজ্যত এতিয়া হাঁহ কুকুৰা গাহৰি পালন কৰি স্বনিয়োজনেৰে আত্মনিৰ্ভৰশীল হ'ব পৰাকৈ পৰিৱেশ আছেনে ধন্যবাদ।